কেন্দ্র তথা রাজ্যর লগতে বর্তমান কার্বি আংলং স্বায়ত্তশাসিত পরিষদখনও বিজেপি সরকারের দখলত আকৌ 2024ত আহি আছে লোকসভা নির্বাচন বিগত 10টা বছরে কার্বি আংলং বাসীয়ে বিজেপি সরকারের পৰা কি হেরুয়ালে কি পালে এই বিষয়ে জানিবলৈ মই আজি উপস্থিত হৈছোহি বোকাজান বিধানসভা সমষ্টি তথা দেওপানী পৰিষদীয় সমষ্টির দেওপানীত দাদা নমস্কাৰ। বিগত 10টা বছৰে কেন্দ্ৰ তথা ৰাজ্যৰ লগতে আমাৰ স্বায়ত্তশাসিত পৰিষদখনো বিজেপি চৰকাৰৰ দখলত বিগত 10টা বছৰে এই বিজেপি চৰকাৰখনৰ পৰা আপুনি কেনেকুৱা ধৰণৰ বস্তু পালে কেনেকুৱা ধৰণৰ বস্তু হেৰুৱালে আৰু এই চৰকাৰখনৰ লৈ পিনি আপোনাৰ অনুভৱটো কেনেকুৱা কি ক'ব বিগত 10 বছৰে যি বিজেপি চৰকাৰে যিখিনি কাম কৰিলে আমাৰ ডিষ্ট্ৰিক্টত সকলো খুব সুখ শান্তিৰে গৈছে বুলি আমি অনুভৱ কৰোঁ আৰু নিশ্চয় আমি আশা কৰোঁ আগন্তুক 24ৰ নিৰ্বাচনত এই বিজেপি চৰকাৰখন অহাটো আমি কামনা কৰোঁ আৰু বিজেপি চৰকাৰখন আহিলে আমাৰ সুখ শান্তিও হ'ব আৰু লগতে কৈ থওঁ যে আমাৰ যিখিনি চাকৰিয়াল নতুন প্ৰজন্মৰ চাকৰিৰ বাবেও যিখিনি চাকৰি পাবলগীয়া যোগ্যতা অনুসৰি চাকৰি পাইছে আৰু আগলৈও তেনেকৈ পাব বুলি আশা কৰোঁ। এতিয়া 2024ত আকৌ লোকসভা নিৰ্বাচন আপুনি এখন চৰকাৰকে বিচাৰেনে নে অন্য কিবা বিকল্প বিচাৰে চিন্তা কৰিছে? নাই, নিশ্চয় আমি এইখন চৰকাৰকে বিচাৰোঁ কাৰণ কৰিবলগীয়া আৰু কাম বহুত আছে। তেখেতসকলে এইখন চৰকাৰে কামবিলাক আগবঢ়াই নিয়েছে আৰু এইখন চৰকাৰ থাকিলে সেই কামখিনি নিশ্চয় আগবাঢ়ি যাব। কি ক'ব যোৱা বিগত 10টা বছৰে বিজেপি যি চৰকাৰৰ ফালৰ পৰা আপুনি কি পালে কি হেৰুৱালে আপোনাৰ অনুভৱ কেনেকুৱা? বিজেপি চৰকাৰৰ পৰা বহুত পাইছোঁ, আমি ঘৰ দুৱাৰ পাইছোঁ, ৰাস্তা পদূলি পাইছোঁ, দলং এখন পাইছোঁ আৰু ইত্যাদি আমাৰ এই পেঞ্চন পইচা আমাক দিয়া হৈছে তেখেতসকলে। এতিয়া আমি আকৌ আগন্তুক বিজেপি চৰকাৰ আহিলে আমি নথৈ আনন্দ হ'ম বুলি কল্পনা কৰিছোঁ। আমাৰ লগত এগৰাকী বাইদেউ আছে, বাইদেউৰ পৰা জানিবলৈ বিচাৰিম তেখেতৰ মনোভাৱ। বাইদেউ কি ক'ব চৰকাৰখনৰ পৰা আপুনি কেনেকুৱা ধৰণৰ সহায় পালে কেনেকুৱা ধৰণৰ? বিজেপি চৰকাৰৰ ফালৰ পৰা একোৱেই পোৱা নাই, মিছা কথা কৈ লাভ নাই, ঘৰ এটাও পোৱা নাই, ধৰি লোৱা আঁচনিও পোৱা নাই আৰু পানীও আমাৰ বহুত অসুবিধা হৈছে, বেলেগৰ পানী খাবলগীয়া পৰিছে, আজি এতিয়া কাৰেণ্ট নাথাকিলে আমি পানী খাবলৈ নাপাওঁ, কাপোৰ কানি ধোৱা মেলা নদীত কৰোঁ আৰু কিনো কমা হয় নহয়, ক'বলগীয়া মোৰ একোৱেই নাই, মোৰ বাধ্যত পৰিয়ে মই সেই কথা ক'বলৈ কৈছোঁ। এই অত্যাৱশ্যকীয় মূল্য বৃদ্ধিত কি ক'ব যিকোনো সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে বস্তু বাহানিবিলাকৰ কথা, বস্তু বাহানি যে দাম বৃদ্ধি হৈছে কি ক'ব? দাম হৈছে, হ'লেও আমাক বিজেপি চৰকাৰে বহুত আমাক বস্তু দাম কৰিছে, তেলৰ দাম বঢ়াইছে, চাউলৰ দাম বঢ়াইছে, আমি দুখীয়া মানুহ কেনেকৈ চলিম, ধান দোকান অকণমান দি আমি যেনে তেনে তেল নিমখকণ খাবৰ কাৰণে আৰু অৰুণোদয় আঁচনি আপুনি পাই নাপাওঁ? নাপাওঁ নাপাওঁ, অৰুণোদয় আঁচনি নাপাওঁ, আকৌ এনেকৈ বিজেপি চৰকাৰ ফালৰ পৰা আমি ঘৰ দুৱাৰো পোৱা নাই। অহাবাৰ নিৰ্বাচন আকৌ এখন চৰকাৰকে বিচাৰিনে আপুনি? বিচাৰিম, মই পালে আঁচনি চাঁচনি দিয়ক আৰু কেলৈ নিবিচাৰিম বাৰু। দাদা কি ক'ব আপোনাৰ অনুভৱ কেনেকুৱা বিগত 10টা বছৰে বিজেপি চৰকাৰ ফালৰ পৰা আপুনি কি পালে কি হেৰুৱালে কি ক'ব? বিজেপি চৰকাৰ ফালৰ পৰাতো একোৱেই পোৱা নাই, আমি যিমানে ৰাইজে কি কয় লগ ধৰি নিয়ে, ভোটত কি কয় যোগদান কৰোঁ, যোগদান কৰোঁতে আমাক একোৱে নিদিয়ে, হে এই ডিম ডিম কয় ঘৰ কি কয় নাম আহে, আকৌ ঘৰটো কি কয় নামকেইটা গায়ব হৈ যায়, গতিকে বিজেপি চৰকাৰে যদি দিয়ে তেতিয়া দিলে আমিও কি কয় আকৌ মামাই সহযোগ কৰিম, যদি আৰু নিদিয়ে কেনেকৈ সহযোগ কৰিব? অহাবাৰ যে লোকসভা নিৰ্বাচন 2024ত যি লোকসভা নিৰ্বাচন আহি আছে সেই নিৰ্বাচনত আকৌ আপুনি বিজেপি চৰকাৰখনকে বিচাৰে নে কিবা বিকল্প চিন্তা কৰিছে? বিজেপি চৰকাৰকে বিচাৰিছোঁ আৰু কাকো নাই বিচৰা, যদি আৰু তেখেতে যদি দিয়ে আৰু তেতিয়া আৰু আমি ভোট দিম আৰু দলে কুশলে, খালি বস্তুৰ দাম কমাব লাগে, দাম কমাব লাগে, ইমানখিনিয়ে মোৰ প্ৰাৰ্থনা সামৰণি মাৰিলোঁ।